আজি যিসকল লোক আহিব, প্ৰায় যিহেতু আমি কৈছোঁ যে প্ৰায় 2 লাখ লোকৰ সমাগম ঘটিব, সেই কথা ইতিমধ্যে বিজেপিৰ ফালৰ পৰা নিশ্চিত কৰা হৈছে। আৰু তেওঁলোকৰ ক্ষেত্ৰত ভিতৰত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত তেওঁলোকক পানীৰ বটলো তেওঁলোকক লৈ যাবলৈ দিয়া নহয়, কিন্তু সেই ক্ষেত্ৰত তেওঁলোকে যাতে অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে ব্যৱস্থা কৰা হৈছে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তৰফৰ পৰা এয়া প্ৰায় 1 লাখ পানীৰ টোপোলা ইতিমধ্যে সাজু কৰি তোলা হৈছে। গতিকে এই ক্ষেত্ৰত যাতে আজি যিসকল লোক আহিব তেওঁলোক যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় আৰু সুশৃংখলিতভাৱে যাতে সকলো ব্যৱস্থা যাতে সুচাৰুৰূপে যাতে পৰিচালনা কৰিব পাৰে তাৰ বাবে সকলো ব্যৱস্থা ইতিমধ্যে কৰি তোলা হৈছে। আৰু লাহে লাহে আহিছে যিহেতু উজনি নামনি বহুত ঠাইৰ পৰা আহিছে বিজেপিৰ কৰ্মীসকল, আৰু সেই কৰ্মীসকলৰ কাৰণে তেওঁলোকৰ যাতে তেওঁলোকৰ কোনো অসুবিধাৰ যাতে সন্মুখীন নহয় আৰু আজি প্ৰধানমন্ত্ৰীগৰাকীৰ বিশাল জনসভা যাতে সফল কৰি তুলিব পাৰে তাৰ বাবে প্ৰতিটো দিশতে তন্ন তন্নকৈ গুৰুত্ব দিছে আৰক্ষী প্ৰশাসনে।